হেল্ল' এভ্ৰিৱান, গুড মৰ্নিং। মোৰ জানো আপোনালোকক পুনৰবাৰ স্বাগতম জনালোঁ। তো কালি আপোনালোকক জনাইছিলোঁ যে আমি উত্তৰাখণ্ডত আহি থাকোঁতে আমাক বাবাজীৰ গাড়ী এখন আহিছিলে, তো আমাক ৰখাই পিনে আশ্ৰমৰ ঠিকনা দিছিলে। তো কালি ৰাতি আমি আহি পিনে 10 বজাত আহি পালোহি। তো গাইজ, কালি ৰাতিটো ৰেষ্ট কৰিলোঁ। তো কালি ইয়াত অলপ নেটৱৰ্ক প্ৰব্লেম, তো আজি পাব্লিক কৰিবলৈ অলপ দেৰি হ'ব। তো গাইজ, কালি আমাক এইটো ৰুম দিছিলে, তো আমাৰ ইয়াত বস্তু এতিয়া আকৌ সামৰিব লাগিব। তো আৰু বেলেগ ৰুমত শ্বিফ্ট কৰা হ'ব। তো এইটো ৰুমত নহয়, এইটো ৰুমত কালি ৰাতি থাকিলোঁ। তো আজি ৰাতিটো কাৰণে আজি বেলেগ ৰুমত, তো ইয়াত অলপ বেছি মানুহ আছে বুলি কৈছে। তো ইয়াতে বেলেগ মানুহ শ্বিফ্ট হ'ব। তো আজি আমি যাব লাগিব 13 নম্বৰ ৰুম, তো তাতে আমাক থাকিব লাগিব। তো ইয়াত বাহিৰৰ ভিউটো আপোনালোকক আশ্ৰমৰ বহুত ধুনীয়া আছে। তো তাতে ভিডিঅ' বা ফটো উঠাবলৈতো প্ৰব্লেম হ'ব। তো তাতে ভিডিঅ' শ্বুট কৰিবলৈ মানা আছে, ফটো উঠিবলৈ মানা আছে। তো আপোনালোকে তাত দেখাব নোৱাৰিম। তো অলপ পাছত আমি হৰিদ্বাৰ গংগা মন্দিৰলৈ যাম আৰু হৰিদ্বাৰত গোটেই ফুৰিম। তো গাইজ, আপোনালোকক অলপ পাছত লগ পাম, হৰিদ্বাৰত গোটেই ফুৰি ভিউ দেখাম আপোনালোকক। গাইজ, ফাইনেলি আমি এতিয়া যাম আৰু গংগাঘাট, গংগা মন্দিৰ যাম। তো এতিয়া আমি চতত আহিলোঁ, তাৰ মানে জোতা শুকাব লাগিব। তো এতিয়া আপোনালোক চাব পাৰে চতৰ ওপৰৰ পৰা উত্তৰাখণ্ডৰ ভিউ। গাইজ, কি মজা লাগে! ইপিনে অকল মন্দিৰ আছে আৰু ইফালে পাহাৰ পাহাৰ। কালি পৰহি আকৌ উঠিব লাগিব তাত ৰাস্তাত, আৰু ইফালেও চাব পাৰে আপোনালোক। গাইজ, আশ্ৰমৰ যোনটো মন্দিৰ এইটো আপোনালোক চাব পাৰে। তলৰ পৰাতো ফটো উঠিবলৈ মানা আছে। তো আপোনালোক দেখাই দিছোঁ কি ধুনীয়া আছে গাইজ। ইপিনেও অকল মন্দিৰ আছে, তো তাত চুইমিং পুল নিচিনা সৰু মৰু আছে, তাৰপিছত ইপিনে মন্দিৰ আছে। তো গাইজ, সেইপিনে আকৌ সৰু সৰু ঘৰ আছে, ঘৰ নিচিনা বনাই থোৱা আছে, আপোনালোক চাব পাৰে। ইয়াৰ ভিউ কি ধুনীয়া আছে, বনাই দিছে। গাইজ, এতিয়া আপোনালোক চাব পাৰে কি ধুনীয়া লাগিছে। এইটো আমাৰ থিয় আছে আমাৰ ভোলেনাথ। তো গাইজ, আমি এতিয়া যাওঁ গংগা মন্দিৰ। তো গংগা মন্দিৰত গৈ পিনে আপোনালোকক লগ পাই আছোঁ। আমি চাব পাৰে কি মজা গাইজ। ইপিনে পাহাৰ অকল, সেইপিনে অকল ৰাস্তা আছে গাইজ। এইপিনে আমাক মন্দিৰ চন্দিৰ উঠিব লাগিব। তো হাইৱে আপোনালোক চাব পাৰে, এইটোৱে উত্তৰাখণ্ড হৰিদ্বাৰ। সেইপিনে অকল অনলি পাহাৰ আছে, গোটেই চাৰিওপিনে পাহাৰ। তো গাইজ, অলপ পাছত আপোনালোক লগ পাই আছোঁ। গাইজ, আপোনালোক চেক কৰিব পাৰে, ইয়াত গা ধোৱা জেগা আছে। তো এইপিনেও সকলো মানুহে গা ধুই আছে, এইপিনেও আছে আৰু এইপিনেও আছে। গাইজ, কি মজা লাগিছে! সেইপিনে টেম্পল আছে, সেইপিনেও পুৰা অকল মন্দিৰ আছে, সেইপিনেও মন্দিৰ আছে। তো গাইজ, এইটো গংগা নদীৰ পানী। তো গাইজ, আপোনালোক চাব পাৰিব গংগা নদীৰ পানী কিমান ঠাণ্ডা লাগিছে, কি মজা লাগিছে গাইজ।
পুরি হারকিপুরি ঘাট, হারকিপুরি মেইন ঘাট। গাইস রেডি? ও রেডি। আচ্ছা ভাই রেডি? এ রেডি। হাতুড়ি বাজানো নাই? হ্যাঁ। এই হাতুড়ি বাজানো নাই? তো গাইস আমি দুজনে হাতুড়ি বানানো জানো। তো গাইস এটা সাইডে গা ধুব লাগিব অলপ অলপ। কিনারত গা ধুম, এইটো আপোনাৰ সকলোৱে গা ধুই আছে, তুই ইয়াতে গা ধুই দিম আৰু আৰু অলপ ফুৰিম হৰিদ্বাৰত, তাৰপিছত আৰু কালি ৰাতিপুৱা অলপ তেতিয়ালৈকে আপোনালোকে হর হর মহাদেব। আমাৰ অক্ষয় ভাই ধুই আছে, তো আমাৰ ধোৱা হৈ গ'ল। আমাৰ ধুৱে আমি পাৰ্কিঙত থিয় কৰিলোঁ, তো অক্ষয় ভাই ধুই আছে, তো ধোৱা হৈ গ'ল। আমি এতিয়া আকৌ আছো মানে যে আমি গংগা নদীত গা ধুই পিনে আৰু দৰ্শন কৰি পিনে ৰাস্তা এটা কৌ জেকেট ল'বলৈ আছিলে, তো মাৰ্কেট গৈছিলোঁ, তো জেকেটৰ কালাৰে পচন্দ হ'ল। কালাৰ আমাৰ চইচ কৰিবলৈ আছিলে অক্ষয় ভাই, তো তাৰ ধুনীয়া ধুনীয়া পচন্দ আছে, তো তাৰ পচন্দতে ল'ম বুলি কৈছিলোঁ। তো জেকেটটোতো ইমান পচন্দ নাহিলে, তাৰপিছত আৰু কেদাৰনাথত পুৰা বৰফ পৰি আছে, তো আগফালে ল'ব লাগিব। তো জেকেটকেইটা এনেকুৱা ভালো নাছিলে যে বৰফ বৰফ পৰা জেকেট যে এইকেইটা ঠাণ্ডা লাগিব, সেইটো কাৰণে নল'লোঁ। তো গাইজ কালি বা পৰহি ল'ব লাগিব কেদাৰনাথ পোৱাৰ আগতে, গংগোত্ৰী মন্দিৰটো এতিয়া পুৰা গৰম হৈ আছে, তো আৰু কেদাৰনাথো ঠাণ্ডা হৈ আছে ন, সেইটো কাৰণে আমাক ল'ব লাগিব জেকেট মোক, কাৰণ মই পেৰাচুট জেকেট আনিবলৈ পাহৰি থাকিলোঁ, ঘৰত আছিলে। তো গাইজ আপোনালোককো ইয়াত চিনেমেটিক চেক কৰিব নোৱাৰোঁ আৰু তোৰ গাইজ ভিডিঅ'টো ইয়াতে এণ্ড কৰিছোঁ। বাই বাই, লাভ ইউ। যদি ভিডিঅ'টো ভাল লাগিলে তো লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব গাইজ। আৰু এইটো আমাৰ আছে সঞ্জীৱ ভাই, মিষ্টাৰ দাস ভাই ব্লগ, তেওঁৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব গাইজ। 1K আৰু বেছি বেছি নাই, 700 এতিয়া 400 বা 530, আৰু বেছি নাই 470 লাগে। পটাপট কৰি দিব গাইজ, বহুত দেখিছে। আৰু মোৰ ব্লগটো মানে মই হিন্দীত বনাম, তো হিন্দীত চাবলৈ বুটো ব্লগ কৰিব, মানে বুটো চাব, চব মোক ছাপোৰ্ট কৰিব আৰু যাতে মই আৰু আগবাঢ়ি যাব পাৰোঁ। তো গাইজ তেওঁৰ মিষ্টাৰ দাস ভাই ব্লগ, তেওঁৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু গাইজ মোৰটোতো ফাইনেলি আপোনালোকে কৰি দিব আৰু 1K। তো গাইজ ৱেইট কৰি থাকিম 1K আপোনালোকৰ। তো বাই বাই, গুড নাইট।